নমস্কাৰ, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। নাও দুৰ্ঘটনাৰ পাছত এতিয়া চৰজমিন তদন্তৰ বাবে উপস্থিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বুঢ়ালুইটৰ বুকুত এখন বিশেষ নৌকাৰে SDRF আৰু NDRF বাহিনীৰ উদ্ধাৰ অভিযান প্ৰত্যক্ষ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ। ভঁৰালুইটৰ বুকুত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মাজুলীত এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল কালিৰ দিনটোত। নিমাতীৰ পৰা কমলাবাৰীলৈ ইতিমধ্যেই হিমন্ত বিশ্ব শৰ্মা আগবাঢ়িছে এখন বিশেষ নৌকাৰে। ভয়ানক নাও দুৰ্ঘটনাৰ পাছত পৰিস্থিতিৰ বুজ লৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভঁৰালুইটৰ মাজত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন বিশেষ নৌকাৰে SDRF আৰু NDRF বাহিনীৰ সহযোগত উদ্ধাৰ অভিযানত সংগ দিয়া পৰিলক্ষিত হৈছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে অসম চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী, তাৰ সমান্তৰালকৈ আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া উপস্থিত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইম এইটৰ দৰ্শকসকলক আমি এই মুহূৰ্তত কেতবোৰ দৃশ্যাংশ দেখুৱাম। আৰু সমগ্ৰ পৰিস্থিতিৰ বুজ ল'বৰ বাবে ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰত আমি সংযোগ স্থাপন কৰিম উত্তৰ অসমৰ ব্যুৰচিফ হাছিনুৰ আলমৰ সৈতে। হাছিনুৰ আলম আছে ইতিমধ্যে বুঢ়ালুইটৰ বুকুত। হাছিনুৰ আলমৰ কাষলৈ গৈছোঁ। লোকসকলৰ সন্ধানত উৰে নিশা অভিযান চলোৱাৰ পিছত ভঁৰালুইটৰ মাজত দিনৰ ভাগতো ধাৰাবাহিকভাৱে অভিযান চলাইছে। প্ৰশাসনৰ ফালৰ পৰা কোৱা হৈছে যে 87গৰাকীকৈ যাত্ৰী আছিল আৰু ইয়াৰে 85গৰাকীকৈ লোকক উদ্ধাৰ কৰা হৈছে। যদিও দুজন লোক এতিয়াও সন্ধানহীন হৈ আছে, এজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, কিন্তু আমাৰ হাতত যিখিনি খবৰ আহিছে সেই খবৰ অনুসৰি এই মুহূৰ্তলৈকে ভঁৰালুইটৰ বুকুত কিন্তু এতিয়াও বহুকেইগৰাকী লোক সন্ধানহীন হৈ আছে। দেখুৱাইছোঁ এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভঁৰালুইটৰ মাজত দেখুৱাইছোঁ এয়া ভঁৰালুইটৰ মাজত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এয়া কনভয় দেখুৱাইছোঁ। লুইটৰ মাজত তেওঁৰ যি নিৰাপত্তাৰক্ষীৰে সৈতে তেখেতে ডুবাৰু যিসকল আছে সেইসকলৰ সৈতে নিমাতী ঘাটৰ পৰা তেখেত মাজুলী কমলাবাৰী ঘাটলৈ তেখেত ৰাওনা হৈছে। ইয়াৰ লুইটৰ মাজৰ পৰিৱেশটো দেখুৱাইছোঁ। এনেধৰণে মুখ্যমন্ত্ৰীগৰাকী আজি নিমাতী ঘাটত উপস্থিত হৈছিল আৰু নিমাতী ঘাটত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদাৰক কৰিছিল আৰু উদ্ধাৰ অভিযান কেনেধৰণে চলাইছে আৰু ক্ষিপ্ৰতাৰে কৰাৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছিল। আৰু ইয়াৰ দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকী মাজুলীলৈ ৰাওনা হৈছে এই মুহূৰ্তত। আৰু আনফালে যদি চোৱা যায় সমগ্ৰ ভঁৰালুইটৰ মাজত এতিয়া যিসকল উদ্ধাৰকাৰী দল আছে NDRF SDRF বাহিনীয়ে তেওঁলোকে ধাৰাবাহিকভাৱে উদ্ধাৰ অভিযান চলাইছে। সহযোগী কেমেৰা পাৰ্চন ইঞ্জামুলে দেখুৱাইছে যিফালে চোৱা যায় ভঁৰালুইটৰ মাজত এনেধৰণে উদ্ধাৰ অভিযান চলাইছে NDRF আৰু SDRF বাহিনীয়ে। পৰিৱেশটো দেখুৱাইছোঁ এই মুহূৰ্তত ইঞ্জামুলক লৈ দেখুৱাইছোঁ এনেধৰণে উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান চলাইছে। সমান্তৰালভাৱে পুনৰ দেখুওৱাৰ কাৰণে চেষ্টা কৰিছোঁ। এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিমাতী ঘাটৰ পৰা তেখেত মাজুলীলৈ ৰাওনা হৈছে আৰু সমগ্ৰ পৰিস্থিতিৰ তেখেতে তদাৰক কৰিছে আৰু এনেধৰণে পৰিৱেশটো মই দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকসকলক। লুইটৰ মাজত য'ত যিখন দুৰ্ঘটনাগ্ৰস্ত ফেৰী আবদ্ধ হৈছে সেই ফেৰীখনৰ উদ্ধাৰৰ কাৰণেও SDRF আৰু NDRF বাহিনীয়ে তৎপৰতাৰে অভিযান চলাইছে। সমান্তৰালভাৱে কিন্তু মুখ্যমন্ত্ৰী আৰু ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰীয়ে সমগ্ৰ ঘটনাৰ তদাৰক কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে নিমাতী ঘাটত উপস্থিত হোৱাৰ পিছত যিসকল বিষয়া আছে, জিলা উপায়ুক্ত আছে, আৰক্ষী প্ৰশাসনৰ লোক আছে, শীৰ্ষ বিষয়া আছে, সেইসকলৰ সৈতে তেখেতে আলোচনা কৰে কেনেধৰণে যিসকল লোক এতিয়াও সন্ধানহীন হৈ আছে সেইসকলৰ সন্ধান যাতে ক্ষিপ্ৰতাৰে কৰা হয় তাৰ নিৰ্দেশ প্ৰদান কৰিছে। সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকী এতিয়া কমলাবাৰী ঘাটলৈ ৰাওনা হৈছে লুইটৰ বুকুৰ পৰা। পৰিৱেশটো টাইম এইটৰ দৰ্শকসকলক দেখুৱাইছোঁ। আৰু এতিয়াও কোৱা হৈছে প্ৰশাসনৰ ফালৰ পৰা কোৱা হৈছে 87গৰাকীকৈ লোক ফেৰীখনত আছিলে যদিও অনানুষ্ঠানিকভাৱে কোৱা হৈছে প্ৰায় 120গৰাকী যাত্ৰী আছিল। প্ৰকৃততে এতিয়াও আৰু অধিক সংখ্যক লোক লুইটৰ বুকুত সন্ধানহীন হৈ আছে নেকি তাৰ সন্ধানত কিন্তু ক্ষিপ্ৰতাৰে NDRF SDRF আৰু প্ৰশাসনে তৎপৰতাৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে। প্ৰতিটো মুহূৰ্তৰ খবৰ আমি টাইম এইটে আপোনালোকক দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। নিমাতী ঘাটত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আছিল হাছিনুৰ আলম। আৰু হাছিনুৰ আলমে ইতিমধ্যে সবিশেষ তথ্য
দিছে। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত ইতিমধ্যে এছ ডি আৰ এফৰ দল আৰু উদ্ধাৰকাৰী দলসমূহে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে। পুৱতি নিশাৰ পৰাই অভিযান চলি আছে, নিশাৰ ভাগতো অভিযান চলিছিল আৰু এই মুহূৰ্তত এই অভিযান তদাৰক কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে অসম চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী, তাৰ সমান্তৰালকৈ আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া উপস্থিত আছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে। আৰু মাজুলীৰ যি ঘটনা সংঘটিত হ'ল, সেই ঘটনাক লৈ এতিয়া ৰাজ্যজুৰি বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে বিভিন্ন জনৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, তাৰ সমান্তৰালকৈ শোকৰ ছাঁ পৰিছে সমগ্ৰ ৰাজ্যত। আৰু তেনে পৰিপ্ৰেক্ষিতত মাজুলীৰ এই ঘটনাৰ পুনৰাবৃত্তি যাতে নহওক তাৰ বাবে প্ৰাৰ্থনা কৰিছে বহু লোকে। আৰু বহু সময়ত জল পৰিবহণ বিভাগৰ গাফিলতিৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি ইতিমধ্যে মাজুলীৰ অভিভাৱক মন্ত্ৰীগৰাকীয়ে কিছু সময়ৰ পূৰ্বে মন্তব্য প্ৰকাশ কৰিছিল সংবাদ মাধ্যমৰ সন্মুখত। আৰু যিসকলৰ গাফিলতিৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল সেইসকল লোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা অসম চৰকাৰে গ্ৰহণ কৰিব বুলি ইতিমধ্যে আশ্বাস যদিও প্ৰদান কৰিছে, কিন্তু এগৰাকী যুৱতী হেৰুৱাবলগীয়া হ'ল এই ভয়ংকৰ দুৰ্ঘটনাত। আৰু এই পৰ্যন্ত দুজনকৈ লোকৰ সন্ধান নাই, জান বৰা ওৰফে ইন্দেশ্বৰ বৰাৰ সন্ধান নাই, ডক্টৰ বিক্ৰমজিৎ বৰাৰ সন্ধান নাই। এই পৰ্যন্ত উদ্ধাৰকাৰী দলসমূহে যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ অভিযান মহাবাহুৰ বুকুত চলাই আছে, যদিও এই পৰ্যন্ত সেই দুগৰাকী ব্যক্তিৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। আৰু চৰকাৰী তথ্য অনুসৰি 87গৰাকীকৈ লোক ফেৰীখনত আছিল, 85গৰাকীকৈ লোকৰ সন্ধান পোৱা গ'ল, 84গৰাকীক জীৱন্তে আৰু এগৰাকী মৃত অৱস্থাত উদ্ধাৰ কৰা হ'ল। আৰু 85গৰাকীৰ উদ্ধাৰ হ'ল, 2গৰাকীৰ সন্ধান নাই, এয়া হৈছে চৰকাৰী তথ্য। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে একাংশ প্ৰত্যক্ষদৰ্শীৰ মতে ফেৰীখনত 87গৰাকীতকৈ অধিক যাত্ৰী আছিল, 120তকৈ অধিক যাত্ৰী আছিল বুলি এক প্ৰকাৰ বিস্ফোৰক অভিযোগ দিছে। তেনে পৰিপ্ৰেক্ষিতত এতিয়া এই মন্তব্যই কি সূচাইছে? চৰকাৰে তথ্য লুকুৱাবলৈ চেষ্টা কৰিছে নেকি? বুঢ়ালুইটৰ বুকুত আৰু বহু লোক নিখোজ হৈ আছে নেকি? তেনেধৰণৰ কিছু প্ৰশ্ন উত্থাপন হৈছে, একাংশ লোকে প্ৰশ্ন উত্থাপন কৰিছে। যিহেতু ফেৰীসমূহত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে কোনো ধৰণৰ টিকটৰ ব্যৱস্থা নকৰে, তেনেহ'লে টিকটৰ ব্যৱস্থা নকৰা যাত্ৰীসকলৰ লিষ্ট কিদৰে দিলে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে, তাক লৈ এতিয়া পুংখানুপুংখ প্ৰশ্ন উত্থাপন হৈছে। আৰু সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত এক বিস্তৃত তদন্তৰ প্ৰয়োজন আহি পৰিছে। কমলাবাৰী ঘাটলৈ ইতিমধ্যে ৰাওনা হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল এই ঘটনা সংঘটিত হোৱাৰ পাছতে নিমাতীত পুৱাই উপস্থিত হোৱাৰ কথা উল্লেখ কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু তাৰ পাছতে আজি পুৱাৰ ভাগত উপস্থিত হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু ইতিমধ্যে এছ ডি আৰ এফ এন ডি আৰ এফৰ বাহিনী আৰু অথবা সেনাবাহিনীৰ দলে যি উদ্ধাৰ অভিযান চলাই আছে, ঘটনা সংঘটিত হোৱা এলেকাত যি উদ্ধাৰ অভিযান চলিছে, সেই উদ্ধাৰ অভিযানত এতিয়া নিজে পৰ্যবেক্ষণ কৰিছে সমগ্ৰ পৰিস্থিতি ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এই মুহূৰ্তত আমি অধিক তথ্যৰ বাবে ফোনযোগে সংযোগ স্থাপন কৰিছোঁ উত্তৰ অসমৰ ব্যুৰ' চিফ হাছিনুৰ আলমৰ সৈতে। হাছিনুৰ, মই আপোনাৰ কাষলৈ গৈছোঁ, শেহতীয়া কি বিস্তৃত তথ্য আছে আপোনাৰ হাতত হাছিনুৰ? কিছু মুহূৰ্তৰ পূৰ্বে আমি পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱালো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেনেধৰণে ভৰা লুইটৰ মাজত নিজে সমগ্ৰ উদ্ধাৰ অভিযানৰ তদাৰক কৰিছে। আৰু এই মুহূৰ্তৰ শেহতীয়া খবৰ, মুখ্যমন্ত্ৰীগৰাকীৰ যি এন ডি আৰ এফ এছ ডি আৰ এফ বাহিনীলৈ যেনেধৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে লুইটৰ মাজত উদ্ধাৰ অভিযান তদাৰক কৰিছিলে, মুখ্যমন্ত্ৰীৰ যি সেই বাহিনীৰ সেই দলটো এতিয়া পুনৰ উভতিছে। মাজুলীলৈ যোৱাৰ কথা আছিল, কিন্তু লুইটৰ মাজৰ পৰা পুনৰ উভতিছে মুখ্যমন্ত্ৰীগৰাকী নিমাতীঘাটলৈ। এতিয়া নিমাতীঘাট পাও হৈছে মুখ্যমন্ত্ৰীগৰাকী। আৰু মাজুলীলৈ যোৱাৰ কথা আছিলে, কিন্তু মাজুলীলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নাযায়। মাজুলীত ব্যাপক প্ৰতিবাদ হৈছে এই ঘটনাটোক লৈ। স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে যে এই সমগ্ৰ ঘটনাটোৰ কাৰণে দায়ী কোন? এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব, মাজুলীৰ নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ চলিবৰ কাৰণে দুখনকৈ জাহাজ, অত্যাধুনিক জাহাজ লৈ অনা হৈছিলে এবছৰ, এখনৰ এবছৰ আৰু আন এখনৰ প্ৰায় ডেৰ বছৰ হৈছে। 2019 চনতে লৈ অনা হৈছিলে ৰ আৰু ৰপেক, এই দুখন জাহাজ কিন্তু নচলিল ব্ৰহ্মপুত্ৰৰ বুকুত। ইয়াৰ পৰিৱৰ্তে কিন্তু এনেধৰণে এইসমূহ ফেৰী বা সাধাৰণ নাৱে চলাচল কৰিবলগীয়া হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত এনেধৰণৰ ঘটনা সংঘটিত হয় লুইটৰ বুকুত, যাক লৈ স্বাভাৱিকতে তীব্ৰ ক্ষোভৰ সৃষ্টি হৈছে। এতিয়াও চৰকাৰী ফালৰ পৰা কোৱা হৈছে যে 87গৰাকীকৈ লোক আছিল সেইখন দুৰ্ঘটনাগ্ৰস্ত নাৱত বা ফেৰীত, কিন্তু অনানুষ্ঠানিকভাৱে যিখিনি তথ্য আহিছে তাত 120জনকৈ লোক আছিল। চৰকাৰী ফালৰ পৰা কিন্তু 87জন লোক আছিল বুলি দাবী কৰা হৈছে যদিও, আৰু কোৱা হৈছে যে ইতিমধ্যে বহু কেইজন লোকক উদ্ধাৰ কৰা হৈছে আৰু 5জনকৈ লোক সন্ধানহীন হৈ আছে। কিন্তু
লক্ষিমপুর জিলাখনৰে একাধিক লোক এতিয়াও সন্ধানহীন হৈ আছে এই খবৰ লাভ কৰা গৈছে আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰী গৰাকীয়ে নিজে উদ্ধাৰ অভিযান তদাৰক কৰিছে এনডিআৰএফ এছডিআৰএফ বাহিনী আছে সমান্তৰালভাৱে বায়ু সেনা বাহিনীৰ হেলিকপ্টাৰো তাতে নিয়োগ কৰা হৈছে সমগ্ৰ লুইতৰ বুকুত এনডিআৰএফ এছডিআৰএফ বাহিনীয়ে উদ্ধাৰ অভিযান তীব্ৰতৰ ৰূপত কৰিছে উৰে নিশা উদ্ধাৰ অভিযান চলোৱাৰ পিছত এতিয়া উদ্ধাৰ অভিযান চলি আছে আৰু বায়ু সেনা বাহিনীকো মোতায়েন কৰা হৈছে হেলিকপ্টাৰেৰে বায়ু সেনা বাহিনীৰ হেলিকপ্টাৰে সমগ্ৰ লুইতৰ বুকুত তেওঁলোকে নিৰীক্ষণ কৰি আছে আৰু কিবা প্ৰকাৰে নিৰুদ্দিষ্ট যিসকল লোক আছে তেওঁলোকৰ সন্ধান লাভ কৰে নেকি তাৰ কাৰণে এনডিআৰএফ আৰু এছডিআৰএফ বাহিনীয়ে উদ্ধাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে এই মুহূৰ্তত আমি লুইতৰ বুকুতে আছো আৰু লুইতৰ বুকুৰ মাজৰ পৰা এখন ফেৰীৰ মাজৰ পৰা এই তথ্যখিনি জনাইছো যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিখন ফেৰী এইখন নিমাতী ঘাটৰ পৰা কমলাবাৰী ঘাটলৈ গৈ আছিলে কিন্তু মাজুলীলৈ যোৱাৰ কথা আছিল কিন্তু মুখ্যমন্ত্ৰীগৰাকী মাজুলীলৈ নগৈ লুইতৰ বুকুৰ পৰা সমগ্ৰ যি উদ্ধাৰ অভিযানৰ তদাৰক কৰি পুনৰ মুখ্যমন্ত্ৰীগৰাকী নিমাতী ঘাটলৈ অৰ্থাৎ যোৰহাটৰ ফাললৈ উভতি আহিছে ঋতু হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ হাচুনু আপুনি প্ৰতিটো শেহতীয়া খবৰৰ সৈতে আপডেট হৈ থাকক পৰৱৰ্তী সময়ত আমি আপোনাৰ সৈতে পুনৰ সংযোগ স্থাপন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিম নিমাতীৰ পৰা কমলাবাৰীলৈ ইতিমধ্যে পুনৰ উভতনি যাত্ৰা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বুকুত পৰ্যবেক্ষণ কৰিলে উদ্ধাৰ অভিযান আৰু তাৰ পাছতে এতিয়া ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা পুনৰ নিমাতীলৈ উভতি অহাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আমাৰ সাংবাদিকে কেতবোৰ বিশ্বাংশ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ পুৱাৰ ভাগতে উপস্থিত হৈছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তাৰ পাছতে এনডিআৰএফ এছডিআৰএফ আৰু সেনাবাহিনীৰ দলে যি উদ্ধাৰ অভিযান ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে অথবা নিশাৰ ভাগৰ পৰা এই পৰ্যন্ত যি যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ অভিযান চলি আছিল সেই সমগ্ৰ ঘটনাৰাজি পৰ্যবেক্ষণ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু নিমাতীৰ পৰা এখন বিশেষ নৌকাৰে ব্ৰহ্মপুত্ৰৰ বুকুত উদ্ধাৰ অভিযান প্ৰত্যক্ষ কৰিলে আৰু তাৰ পাছতে প্ৰথমে কোৱা হৈছিল যে নিমাতীৰ পৰা পোনে পোনে এই অভিযান প্ৰত্যক্ষ কৰাৰ পাছত মাজুলীলৈ যাব ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী তেনে পৰিপ্ৰেক্ষিতত কাৰ্যত সেই কথা এতিয়া সম্ভৱ হৈ নুঠিল ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা পুনৰ নিমাতী অভিমুখে উভতনি যাত্ৰা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ লগত আছে অসম চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী তাৰ সমান্তৰালকৈ আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াও উপস্থিত আছে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে